এনেই থানালৈ নামাতে থানালৈ মাতিছে যেতিয়া এৰি যে নিদিয়ে সেইটো খাটাং আৰু এৰি দিলেও হাত ভৰি কিবা এটা ভাঙিহে এৰি দিব আপুনি এটা কাম কৰিব গৰম পানী অকণমান কৰি থব গৰম পানী অ শেক দিব লাগিব নহয় অ বাপা কথাৰা ভালে আছা ভাল ভাল বহুত ভাল তই গোটাই জ্বৰ ঘামাদি ঘামাব লাগছে শুনো কিবা যত্তৰ হৈছে নেকি শাশুন ইমান ঠগোৱা আছিল তোক কেনেকৈ কলা পৰি গেছা তাৰ মানে আপুনি মুণ্ডা মুণ্ডা আপুনি ইমান সলনি হৈ গ'ল চাকৰি চাকৰি টেট পাছ এই চাকৰি পাইছিলে নগাঁৱৰ ফালে পিছে নকৰিলে নাই পোৱা কিয় মুণ্ডাই মোক বিচাৰিছিলে নেকি কি যে হ'ব নহয় মই নহ'লে মানে একো কাম নহয় গোটেই বিয়াৰ দায়িত্ব মোৰ এই মূৰতে পৰিছে আৰু বিয়াৰ দায়িত্ব তোৰ ওপৰত মোৰ নাই ভেদি তোৰ বিয়া মুখেদি ওলাই যাব মুখে ওলাই যাব মানে কথাটো কি হেৰি আহিলে মই আপোনাৰ বাবে ৰৈ আছো কি হলে কি হ'ব আৰু হে এনেকে মোক তদন্ত কৰিবলৈ মাতিবই নালাগে এনেকে তদন্ত কৰে নেকি আৰে মোক একো কবলৈ নিদিয়ে মই কিবা এটা কবলৈ ল'লে তেওঁ একদম মোৰ মুখখন থাপ মাৰি ধৰে এনেকে যদি মোক একো কবলৈ নিদিয়ে মাতিবই নালাগিছিল অঁ কি ক'লে কি ক'ব আৰু মই বোলে মেনাৰ্ছ নাজানো মই বোলে অফিচৰ ৰুলছ ভংগ কৰিছো মই বোলে জ্যেষ্ঠজনক সন্মান কৰিব নাজানো আৰু বহুত কিবা কিবি এইবোৰ তেওঁ নিজে কোৱা কথা নহয় তেওঁ মনত সুমুৱাই দিয়া কথা এইবোৰ পাত্ৰবুঢ়া সিয়ে চাগে কাৰণ মই যেতিয়া সোমাবলৈ ৰৈ আছিলোঁ ৰুমটোত তেওঁ ৰুমৰ পৰা ওলাই আহিছিল কাম কৰোৱাৰ পইচাৰ ভাগ দি থাকে নহয় পইচা দিলে চব হৈ যায় হেৰি মোৰ বিৰুদ্ধে যে বেয়াকৈ ক'ব সেইটো খাটাং কি কৰা যাব এতিয়া এইজনক বইচ কৰাৰ এটাই মাত্ৰ মন্ত্ৰ টকা টকা পালে সাতগুণ মাফ দিব লাগিব এতিয়া চাকৰিটোতো আৰু হেৰুৱাব নোৱাৰোঁ হেৰি আপুনি কথা পাতিব লাগিব কিন্তু হ'ব দিয়ক মই কথা পাতি চাওঁ কিন্তু 20,000 টকাৰ তলত যে মান্তি হ'ব মোৰ কিন্তু সন্দেহ আছে পইচাকেইটা অলপমান কমকৈ দিলে নহ'বনে মই কথা পাতি চাওঁচোন বাৰু আপুনি কিন্তু কাইলৈ ভিতৰত পইচাটো ৰেডি কৰক নহ'লে ৰিপৰ্টটো যদি ওপৰলৈ গুচি যায় পিছত বৰ ডাঙৰ কথা হ'ব দেউতাও নাই মাৰ ওচৰত যে ইমান পইচা আছে মোৰ সন্দেহ ৰ'বচোন মই এটা ফোন কৰি লওঁ ফোনটোও লগা নাই নহয় কি ক'লে হা নাই একো নাই হ'ব কিবা এটা কৰিম বুজিছে মুঠতে যেনে তেনে মানুহজনক সয়মান কৰোৱাওক আৰু হ'ব হ'ব দিয়ক মই কিবা এটা ব্যৱস্থা কৰিম এই পইচা বোলা বস্তুটো বৰ বেলেগ বস্তুহে চব দুখে মাফ কৰি দিয়ে আগতে যেনিবা আপোনাৰ সেই এটকা চাৰিয়না দি শৰাইত সেৱা কৰিব লাগিছিল এতিয়া যেনিবা সেই একেই পইচা খালি ৰেটটো বেছি এটা কাম কৰক আপুনি একো চিন্তা কৰিব নালাগে মই কিবা এটা কথা পাতি চাম এতিয়া মই গৈ থাকোঁ আপুনি ৰওক দেই হাঁহিবলৈ লওঁহে দুখবোৰ যে ক'ৰ পৰা আহি থোপ খাই নহয় হেৰা ফাইলটো যে এনেকৈ পাম ভবাই নাছিলো বুজিছা উফ এতিয়াহে মনত বৰ আনন্দ পাইছোঁ বুজিছানে এতিয়া পাইনো কি হ'ব পেঞ্চনৰ ফাইলবোৰ বোলে জমা দিলেই সেইবোৰ 2 নম্বৰ ফাইল আচল ফাইল এইটোহে পেঞ্চনৰ ফাইলটো থানাই কেনেকৈ পালে কোনোবা এজন মানুহে বোলে হেৰাই পাই থানাত জমা দিলে বুজিছা মানুহজনে চাগে ফাইলৰ ভিতৰৰ চাৰ্টিফিকেট আৰু কাগজ পত্ৰবোৰ দেখি চব গম পাইছে এতিয়া পিছে কি কৰিম বুলি ভাবিছে কাগজ পত্ৰবোৰ পালে যেতিয়া গাঁৱলৈকে যাওঁগৈ ব'লক পুলিচৰো একো অসুবিধা নহয় তাকে যাওঁ বুলি ভাবিছো নিপনে আকৌ দুদিনমান ৰ'বলৈ কৈছে নহয় দুদিনমান ৰৈনো কৰিব কি নহয় বুজিছা ইনকামটো যেতিয়া চলিয়ে আছে গাঁৱলৈ গৈ কিটো কৰিমগে তাততো আৰু বাঢ়িব যায় এনেকৈ টকা ঘটিব নোৱাৰোঁ গতিকে ইয়াতে টকা কেইটামান ঘটি লৈ গাঁৱলৈ গৈ অন্ততঃ দুদিনমান ভালকৈ চলিব পাৰিম জানো মোৰ ইয়াত আমনি লাগিছে তাতে নাথৰ কথাবোৰ মনত পৰিলে এনে লাগে যেন আজি ইয়াৰ পৰা গুচি যাম তোমাৰতো গুচি যাবলৈহে মন যায় মোৰতো তাক পালে কাণতলীয়া চৰ দুটামান দিবলৈ মন যায় বহু কথা ভাবি চিন্তিহে ৰৈ আছো অ' আৰু এটা কথা ফাইলটো যিটো মানুহে পাইছিলে ফোন নাম্বাৰ এটা দিছিলে ফাইলটো পোৱাৰ পাছত ফোন কৰিবলৈ কৈছিলে তেওঁলৈ আকৌ কিয় ফোন কৰিব লাগে পালোনে নাই জানিবলৈকে ফোনটো কৰিবলৈ গ'লে হ'ব পাৰে চে মোবাইলতো বেলেঞ্চটো নাই নহয় সন্ধিয়া ওলাই গৈ টকা দুটামান দি বেলেঞ্চটো ভৰাই ল'ব লাগিব ধন্যবাদ এটাতো তেওঁক দিব লাগিব কি কৰে কৰক খালি সোনকালে ইয়াৰ পৰা যোৱাৰ ব্যৱস্থা কৰক মোৰ কিবা ইয়াত সামুৱাইছেহে হেৰা ঘৰখন তেনেকৈয়ে থৈ আহিছোঁ কিবা হৈছে বা অ' বা বাও
বা ছোৱালীজনীক এবাৰ লগ পোৱা হলে মুখখন গোন্ধোৱাই চালোহেঁতেন, নহলে মোৰ প্ৰতি তাইৰ ইম্প্ৰেশ্যনটোৱে বেয়া হৈ থাকিব। বা ও বা পালেহি পালেহি, অঁ নহয় দুপৰীয়া পালেহি অ হেৰি নাই নাই আৰু চা তহঁতি হেৰি বিয়ালৈ আহিবি কিন্তু দেই, বিয়ালৈ নহাকে নাথাকিবি, মোনৰ বিয়া এবাৰহে হ'ব চা, দুবাৰ নহয় নহয়, চবকে আহিবলৈ কবি। অঁ নাই একো কাম কৰাই নাই অ, আছে এই মোবাইলটোকে পিটিকি আছে। অঁ হ'ব দে, মই তোলৈ ফোন কৰিবলৈ ক'ম। অঁ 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 থৈছোঁ দে থৈছোঁ। অঁ অঁ অ দীপক, এই বাইদেউ এজনীয়ে ফোন কৰিছিলে গৰৈমাৰীৰ পৰা, তাৰ ছোৱালীজনীক মানে পঠিয়াই দিছে এই বিয়াৰ কাম বন কৰিবলৈ আৰু। জানো জানো কিবা ভাল লাগি গৈছে, ঘৰখনত মানে বিয়াৰ পৰিৱেশ এটা আহিলেই, এতিয়া কাম কৰিয়ে ভাল লাগিব। এৰা বুইছা বহুত কাম আছে হে, এই খেত গৈ পেলাই লাগিয়ে ধৰিলে নহয় দেখিছা নাই, আজি ফোন কৰিছিলে কৈছে বোলে গোটেই বংশৰ মানুহখিনি মাতিহে আহিব, বংশৰ মানুহক আমাৰ এঠাইত নাই নহয় বহুত ঠাইত আছে, তাকেহে বুইছানে চে এতিয়া ঘৰটো এবাৰ ৰং কৰিব লাগিছিল। এ মই আছো নহয় ভিতৰে বাহিৰে চব ৰং কৰি পেলাম, এবাৰ ভিতৰৰ ৰুম কেইটা চাই আহো নেকি বাৰু, মানে ক'ত ক'ত ৰং কৰিব লাগিব। এ ৰবা এখেত আহিব লাগিব নহয়, এখেতে ক'ব লাগিব তো। অ দীপক অ এটা কাম কৰিবা হে, এই তুমি কাইলৈ ৰাতিপুৱা আমাৰ চোতালখনকে অকণমান চাফা কৰিবাচোন। হ'ব বাৰু, এতিয়া এবাৰ ভিতৰখন চাই আহো নেকি বাৰু। ভিতৰখন অ মা মা তই ইয়াত কি কৰিছ, কি কৰিছ এ শুনচোন অকণমান, এই দীপকে মানে দায়িত্ব লৈছে আমাৰ বাহিৰ ভিতৰ গোটেইখিনি ৰং কৰি দিব। তাক মই ৰং কৰি আছো ৰবা, অ মা ই কালি যে মোক গা ধুবলৈ পানী আনিছিল ক'ৰ পৰা আনিছিল জানা, ৰাস্তাৰ কাষৰ নলৰ পৰা। খালৰ পানী কোনে ক'লে, কলিতা পুলিচে কৈছে ন, একে চৰে তোৰ গাল ফালি দিম। এই তই কেনেকৈ গম পালি, তই কেনেকৈ গম পালি যে মোক কলিতা পুলিচে কৈছে, তাৰ মানে কলিতা পুলিচে যে তোক মনে মনে চাই আছিল তই সেইটো গম পাৱ? আৰে মই জানিছিলোঁ এই কলিতা পুলিচে মোৰ কথা মিছাকৈ লগাব বুলি, কলিতা পুলিচে নিজেই কৈছে, চাই থাক তোক কি কৰি আছোঁ। অ' বা কলিতা পুলিচে প্ৰতিশোধ লৈছে, মই যে এবাৰ কলিতা পুলিচে কলিগৰুৰ পৰা গাখীৰ খীৰাই অনা বুলি গোৱালৰ পৰা গাখীৰ আনি আপোনালোকক দিছিল সেই কথাটো মই যে আপোনালোকক কৈ দিছিলোঁ, তাৰ প্ৰতিশোধ লৈছে। এই কলিতা পুলিচে তোৰ কথা একো মিছা কথা কোৱা নাই, এনেই কোৱা নাই তোক, নিজে দেখিছে কাৰণে কৈছে। আৰে মই পানী আনিবলৈ যাওঁতে কলিতা পুলিচে বাটত মোক লগ পাইছিলে। অ' মুণ্ডা কথা এটা কওঁ, বিদ্যা কৈছোঁ, কলিতা পুলিচে কি কৈছে জানে? কি? যিমানেই গংগাৰ পৰা পানী আনি মুনক গা নোধোৱাও কিয় মুনৰ বিয়া কেতিয়াও নহয়। কি কলিতা পুলিচে তেনেকৈ কৈছে? অ' বা মোকতো চেলেঞ্জ দিছে, আগৰ বিয়া কেইখনৰ দৰে এইখন বিয়াও নহয় বোলে। কলিতা পুলিচে মোৰ কথা তেনেকৈ কৈছে? গম পাই গ'লো এইখন সংসাৰত মোৰ কোনো নাই আপোনালোকৰ বাদে, আপোনালোকেই মোৰ মা দেউতা, দেউতা দাদা ভণ্টি বাইদেউ ককা আইতা সকলো, আপোনালোকৰ কাৰণে মই কিয় বেয়া চিন্তা কৰিম? অ' মুণ্ডা আপোনাৰ কাৰণে মই কিমান পিটন খালোঁ, কুকুৰৰ খেদা খালোঁ, আপুনি মনত পেলাওকচোন সেই দীপকে এনেকুৱা কাম কৰিব পাৰে বুলি আপুনি কেনেকৈ ভাবিলে? নহয় অ' মুন, কলিতা পুলিচে চাগে কিবা বেলেগহে দেখিলে, আৰু এটা কথা নহয় কলিতা পুলিচে যে সঁচা কথা কৈছে সেইটো কোনে জানে? অ' মুণ্ডা আপোনাৰ কাৰণে মোৰ জান হাজিৰ, আপোনাৰ কাৰণে মই কেতিয়াও এনেকুৱা কৰিব নোৱাৰোঁ, আপোনাৰ শপত বিশ্বাস কৰক। হ'ব হ'ব দে এতিয়া দুখ কৰি থাকিব নালাগে আৰু, মোৰ মূৰটোহে গৰম হৈ আছে, ভগৱানহে জানে আৰু কি যে হ'ব। অঁ ইয়াৰ আকৌ কি হ'ল? অমুন মুন অমুন ভাল বাচিলো, এবাৰ এইজনীক লগ পাই যোৱা হ'লে। কিমান দিন আৰু ভোকত থাকিম, ময়ো আৰম্ভ কৰি দিলোঁ আৰু। এৰা চাৰিওফালে বেয়াৰ মাজত ভাল হৈ থকাটো বৰ কষ্টকৰ। এই তুমি কোন, মাৰ বিচনাত মুণ্ডা নহয় জানো? ভাড়া ঘৰ আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স,
Nestle Milo, Grow with Sports, Rupa Frontline. ये आराम का मामला है। अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ। डायनाशोम, HNS Gold, लिया अगरबत्ती, यूनिबिक कुकीज, इंडिका केश काला, सिटी 100 सेल्फ स्टार्ट, विंकीज, द केक स्पेशलिस्ट, टीवीएस सुपीटर, साइकिल अगरबत्ती, एयरटेल पोस्टपेड प्रॉमिस, आरु काला हीट। কবলে যাবলে ওলাইছিলে নাকি নাই ফোনত ব্যালেন্স নাই কে হলো তাকে পয়সা কেটামান ভরাও বলি যাবলে ওলাইছি বেশি জরুরি যদি মুড উপায় করক নাই এ ফাইলটো হেরাই পোৱা মানুহজনে এটা ফোন নাম্বার দিছিল নহয় অ সেই ফোনটো কৰিব লাগিছিল এ ওখুৰা ফোন কৰিব জানো কিয় ধন্যবাদ এটা নিদিলে বেয়া কথা নহব জানো যিজনে পাইছে সেইজনে ধন্যবাদ বিচাৰি আপোনাক ফোন কৰিবলৈ কোৱা নাই ফাইলটোৰ মূল্য বিচাৰিহে ফোন কৰিবলৈ কৈছে ফাইলটোৰ মূল্য ফাইলটো ঘূৰাই দিয়াৰ মূল্য অ তাৰমানে ফোন কৰিলে মই পইচা ভৰিব লাগিব নি অ খুড়া এখন গুৱাহাটী হয় ইয়াত কোনেও কাৰো বাবে বিনা পইচাত কাম কৰি নিদিয়ে যদি পইচাৰ কথা নহয় তেনেহলে কিবা স্বার্থ থাকিব লাগিব ৰবিচন ৰবি তাৰমানে তই যে আমাক সহায় কৰি আছ সেয়াও কিবা স্বার্থ নেকি হেই কি নো কয় মোৰ আকৌ কি স্বার্থডাল থাকিব তাৰমানে আপুনি এতিয়াও মোক সহজভাৱে ল'ব পৰা নাই নাই অ এনেই কৈছো হেই নহয় নিপন তই যে এই বেআইনী কামবোৰ কৰি আছ তই ভাল কাম এটা কৰিব নোৱাৰ খুড়া ময়ো গুৱাহাটীলৈ ভাল কাম কৰিম বুলিয়েই আহিছিলোঁ তেনেকৈ আৰম্ভও কৰিছিলোঁ কেতিয়াবা উপাৰ্জন হয় কেতিয়াবা নহয় বহুত ৰাতি নোখোৱাকৈয়ে ভোকত পাৰ কৰিছিলোঁ ঘৰ ভাড়া দিব নোৱাৰাৰ বাবে বহুত ঘৰৰ পৰা খেদাও খাইছিলোঁ দোকানৰ বাৰাণ্ডাত খোৱাও মনত আছে কি এৰা লাহে লাহে দেখিলোঁ মানুহবোৰে বেয়া কামৰ বাবেহে মোৰ ওচৰলৈ আহে ভাল সভ্যগব্য মানুহৰ ল'ৰা ছোৱালীবোৰ মোৰ ওচৰলৈ আহি মাৰ্কশ্বীটখন দি কয় মাৰ্কশ্বীটৰ নম্বৰবোৰ বহাই নতুন মাৰ্কশ্বীট এখন বনাই দিব লাগে প্ৰথম অৱস্থাত মই প্ৰত্যাখ্যান কৰিছিলোঁ তাৰপিছত দেখিলোঁ কৰাই এইবোৰ কাম কৰি হাজাৰ হাজাৰ টকা ঘটি আছে কিমান দিন আৰু ভোকত থাকিম ময়ো আৰম্ভ কৰি দিলোঁ আৰু এৰা চাৰিওফালে বেয়াৰ মাজত ভাল হৈ থকাটো বৰ কষ্টকৰ ঠিক আছে তই বহ মই অলপ বজাৰ পাতি কৰি আহোঁ ভাতকেইটা কিন্তু ইয়াতে খাই যাবি অ খাম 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 বহুদিন ঘৰৰ ভাত খোৱাই নাই বলক ময়ো বজাৰলৈকে যাওঁ আপোনালোকৰ হয় নেকি অহ বল তেনেহ'লে বলক অ মা মা অ মা দেউতাই ফোনটো ৰিচিভ কৰা নাই দেই মাথা চাথা গৰম হৈ যায় ইমান টেনশ্যনত আছো অ মা খুলেই যে আৰে অ মা অকণমান খিনাইছে নেকি বাৰু হা কিবা চাইজটো সৰু হৈ গ'ল যে অ মা মা হা এই তুমি কোন মাৰ বিচনত হা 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 মুণ্ডা নহয় জানো অ মই মুণ্ডা কিন্তু তুমি বা কোন কি মোক চিনি পোৱা নাই অৰ্চনা পাহি অৰ্চনা পাহি কোন পাহি বা কিহৰ পাহি ৱা অৰ্চনাক চিনি পোৱা নাই পাহিক চিনি পোৱা নাই গৰৈ মাৰিছে গৰৈ মাৰিৰ মানে গৰৈ মাৰিৰ এ মই তোমাক বহুত বেয়া পাইছো দেই ইমান সোনকালে পাহৰি গলা কেলে মেট্ৰিক পৰীক্ষা দি আমাৰ ঘৰলৈ যোৱা নাছিলা মাহীৰ লগত অ হা হা গৈছিলোঁ গৈছিলোঁ তাকে জেঠাইহঁতৰ ঘৰলৈ অ তুমি জেঠাইৰ ছোৱালী আচ্ছা এ বহুত দিন হ'ল নহয় মেট্ৰিক দিয়াইছোন এতিয়া সোতৰ ওঠৰ বছৰমান হ'ল এটা কথা নহয় তুমিতো ইমান শকত নাছিলা এই এতিয়া হৈ গ'লো আৰু অকণমান শকত এটা কথা মনত পৰিছেনে সেইবাৰ যে তোমালোকৰ ঘৰলৈ যাওঁতে তোমাৰ মনত আছে নাই বাৰু হা এই নাকটোৱেদি যে অকণমান হেঙুন ওলাই আছিল তুমি যে জীৱাখন দিকে মাৰি দিছিলা মই যে জেঠাইক দেখুৱাই দিওঁতে তোমাক এচৰ দিছিল সেইবোৰ কথাহে মনত আছে নাই নাই আৰু বহুত কথাই মনত আছে দিয়া বাদ দিয়া সেইবিলাক বাকী ঘৰত ভাল নহয় তোমালোকৰ ভাল ভাল মুণ্ডা মই কিন্তু এতিয়াই কৈ থৈছো দেই বিয়াত পিন্ধিবলৈ কিন্তু নতুন কাপোৰ এযোৰ লাগিবই ঘৰত মাক কৈছিলো মায়ে ক'লে বিয়া ঘৰত পিন্ধিবলৈ নতুন কাপোৰ এযোৰ মোনেই দিব সি চাকৰি কৰে নহয় কাপোৰ মই সেইবোৰ মই নাজানো নহয় মায়েহে সেইবোৰ চায় আৰু মই সেইবোৰ চিনিয়ে নাপাওঁ মই চিনি পাওঁ নহয় ভাল চিল্ক হাউচ এখনলৈ লৈ যাবা মই নিজৰ পচন্দত কিনি লওঁ হয় নি হ'ব কিনিবা এই বিৰাট ভাগৰ জানা দিনটো চাকৰিটো থাকে এইকেইদিন টেনশ্যনো বহুত বুইছা শুই থাকোঁগৈ দিয়া সেই মোবাইলটো দিয়াচোন আহোঁ গুড নাইট গুড নাইট
ছেত্ৰিকা কালিৰ পৰা ফোন কৰি আছো দেউতা মানে কি যে কৰি থাকে নহয় ফোনটো ৰিচিভ কিয় নকৰে বাৰু ব্ৰেইন বেয়া কৰি দিব দেই হেল্ল' হেল্ল' শুনিছা নাই ন কালিৰ পৰা যে মই ফোন চোন কৰি আছো তুমি দেখিছা নাই বাৰু ফোনটো যে ৰিচিভ নকৰা ন চিঞৰিছো মানে সেইটো কাৰণে চিঞৰিছো আকৌ শুনা হেৰি নহয় মোক টকা 20,000 লাগিছিল কি হ'ল তাতে ঢলি পৰিলা নেকি হেল্ল' হেল্ল' শুনা চাকৰি যাবলৈ হ'ল আৰু চাকৰি গ'লে খাবা ভাত কি আৰে খুৱাম তো না না শুনা কিয় মই যে কৈছিলোঁ তোমাক মোৰ এগেইনষ্টত কোনোবাই কিবা কথা লগাইছে অলপ দেৰিকৈ যোৱাৰ কাৰণে এতিয়া তদন্ত অফিচাৰক মেনেজ কৰিব লাগে ঘোষ আৰু ঘোষৰ নিচিনাই কি কোনে ক'লে কৈছে এই যে মোক সহায় কৰি থাকে পিয়নজন তেওঁ দি দিব বোলে কি পইচা নাই তোমাৰ ন তুমি পইচা নাই বুলি ক'লে নহ'ব নহয় নালাগে মোক আজিয়ে লাগিব এই পইচা দেই মই কৰিছো মোক এতিয়াই ট্ৰেঞ্চফাৰ কৰোৱাই দিয়া মোৰ একাউণ্টত ট্ৰেঞ্চফাৰ কৰোৱাই দিয়া মই তোমাক মেছেজ কৰি আছো নম্বৰটো অ দেউতা তুমি বিয়াখনৰ কথা যে কৈ আছা চাকৰিটো থাকিলেহে বিয়া কৰাম তুমি নাই বুলি কিয় কৈছা কোৱাচোন তুমি এতিয়া নাই বুলি ক'লে নহ'ব নহয় তুমি কথাটো বুজি নোপোৱা কিয় মইতো তোমাৰ এটা ল'ৰা ন পিছত দিবা পিছত দিয়া কথা নেকি এইটো হেল্ল' হেল্ল' তেৰি কাটি দিছে কাটি দিছে ফোনটো কি কৰোঁ অ মা মা পাল মৰা কাৰবাৰ এয়া দেখিছে না দেখিছো এনেকৈ ঠেলি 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 আহি তালৈ নে ঠিক আছে এনেকৈ চাফা দেখিছ দেখিছো দেখিছো ইমান দেৰি কাম কৰি আছো ভিতৰৰ পৰা চাহ একাপ তামোল এখন লৈ ওলাই আহিব লাগে তেতিয়াহে ভাল লাগে ওচৰতে ৰৈ দুই এষাৰ কথা পাতি থাকিলেতো আৰু ভাল লাগে বেলেগকে হাঁহি এটা মাৰি দিলেতো আৰু কথাই নাই এনে কাম কৰি মৰি আছো নেকি আজিকালি কাম কৰিবলৈ লৈছ নেকি ভাল কৰিছ ভাল কৰিছ এনেকৈ মানুহক ঠগি খোৱাতকে কাম কৰি কষ্ট কৰি খালে ভাল লাগে আপুনি কি মোক হাজিৰা কৰা মানুহ বুলি ভাবিছে নেকি নহলে কি কৰিছ ঠিকা কি মানুহ অকল মানে পইচাটোহে চিনি পায় আৰু নাপায় দেই মৰাৰ পিছতো পইচা পইচাকে আপুনি আকৌ মৰিব 270 টকাৰ কাৰণে আপুনি মানুহ মাৰিব পৰা মানুহে বিয়া কাম কৰিছো মুন্দাৰ বিয়া মানে মোৰেই বিয়া দিয়কচোন তেনেকৈ ভাবিব লাগে নহয় মুনৰ বিয়া মানে মোৰ বিয়া বুলি ভাবিব নোৱাৰো নহয় চেহ অত সোপা কাম কৰিবলগীয়া আছে বিয়াৰ একো পৰিৱেশেই নাই দেখিছনে বাৰু কি পৰিৱেশ নাই পৰিৱেশ সৃষ্টি হলে বিয়া আলহী আহিলে নহয় হয় নেকি দেখিছনে বাৰু অতবোৰ কাম পৰি আছে সেই কাকতি বোলাটো গাঁৱলৈ গৈ নহয় হ'ল এনেকৈ মানুহ মাতি থাকিলে এখন বিয়াই পাৰ হৈ যাব ইয়াতো মাতিব লাগিব নহয় মই আছো নহয় গাড়ী এখন লৈ এদিন গোটেই গুৱাহাটী মাৰি দিম বজাৰ সমানো কি মোৰ কাৰণে 2 ঘণ্টাৰ কামহে দীপক আছে চিন্তা কৰিব নালাগে হ'ব হ'ব নপতা ফুকন হ'ব নালাগে তোক দায়িত্ব দি মৰিলেহে হ'ব কাকতি অহা হ'লে কামবোৰৰ বিষয়ে আলোচনা কৰিব পৰা গ'লহেঁতেন যিবোৰকহে দায়িত্ব দিছে পিছত কিবা এটা হ'ব লাগিলে বদনামেই হ'ব ইফালে দেখিবি ৰভাৰ তলত তোৰ মানুহ থা খাই বহি আছে বৰ কাৰিকৰে আটা মাৰিছে হয় নেকি বহুত দেখিছো বুজিছ এনেকুৱা হোৱা বহুত ঠাইত দেখিছো হেৰি নহয় মুখলৈ কি ভেবা লাগি চাই আছো চাফা কৰিবোৰ চাফা কৰ হেয়া দেখিছনে বাৰু এই পানী সোপাত এখন জমা হৈ আছে এইবোৰ চাফা নকৰ কিয় ভালকে খালি পাল মাৰিব জানো ন মানুহক ঠগিব জানো আৰু পাল মাৰিব জানো চাওঁ চাওঁ মোক দে মই দেখুৱাই দিওঁ কেনেকৈ চাফা কৰিব লাগে চাহ পাল মৰা কাৰবাৰ এয়া দেখিছে না দেখিছো এনেকৈ ঠেলি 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 আহি তালৈ নে ঠিক আছে এনেকৈ চাফা দেখিছ দেখিছো দেখিছো সেই ওপৰখিনি সেইখিনি ধুনীয়াকৈ দেখুৱাই দিয়ক এইখিনি চাফা কৰাই নাই নাই কৈছো অলপমান বাকী আছে ভালকৈ চা দেখিছ না এনেকৈ বুজিছ এনেকৈ এনেকৈ ঐ সেইফালে কি চাই আছ মা মাৰি দিম চিনি পোৱা নাই ভালকৈ চা এনেকৈ জোৰ দি জোৰ দি দি চাফা কৰ দেখিছ নে দেখি আছো দেখোন এই ওপৰখিনি চা ওপৰখিনি চা চাই আছো চাই আছো
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নেসলে মাইলো গ্রো উইথ স্পোর্টস রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনাশো এইচএনএস গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।